আপোনাৰ চিটমিল কৈছে এটো মই ললো অলপ চিটমিল কৰিব লাগা না মাজে মাজে বডি ৰখাব পাছত কেকটো পালো অলপ ভাল লাগিছে এটা কমনাকে ধন্যবাদ জনাইছো স্পন্সৰ লাগ গৈছে ললো সালাদ সালাদ মেইন সালাদটো হয় খাব লাগে ভাল আৰু ইয়াত আছে ৰুটি পৰঠা নেকি নান নিচিনা আছে ৱেলকাম টু আনাদাৰ ভিডিঅ' গাইজ সকলো কাৰণে ভিডিঅ' স্বাগতম জনাইছোঁ আকৌ এবাৰ মই আৰু আজি মই গৈ আছোঁ এফ এফ এল জিত মই সদায় যাওঁ গম পায় আপোনালোক কিন্তু আজি গেটত দেখি গম পাইছে চাগে যে এফ এফ এল জি মই আজি ৱৰ্কআউট কৰিব যোৱা নাই আৰু এফ এফ এল জি কেলৈ গৈ আছোঁ আজি এফ এফ এল জিত আজি হ'ব প্ৰগ্ৰাম আৰু কিহৰ প্ৰগ্ৰাম হ'ব এফ এফ এল জি চেলিব্ৰেট কৰি আছে নিজৰ 12 ইয়াৰ্ছ অপেনিং এনিভাৰ্চাৰী মানে 12 বছৰ হৈ গ'ল এফ এফ এল জি মানে অপেনিং হোৱা চ' বহুত এটা ডাঙৰ মানে প্ৰগ্ৰাম আয়োজিত কৰা হৈছে তাতে জিমত চ' জিমত ডিনাৰো হ'ব আৰু যিমানখিনি মানে মেম্বাৰ আছে জিমৰ আৰু ফেমিলি ফ্ৰেণ্ডছ সকলোকে ইনভিটেশ্যন দিয়া গৈছে চ' সকলোৱে আহিব আৰু মই ওলাইছোঁ এতিয়া অকলে ইয়াৰ পৰা আৰু ইয়াৰ পৰা যিহেতু মই অকলে ওলাম তাৰপৰা লগৰখিনি লগ পাম তাত যোনবোৰ আছে আমাৰ জিমৰ মেম্বাৰখিনি তাত লগ পাম আৰু মই আপোনাক গোটেইখিনি দেখুৱাব চেষ্টা কৰিম গাইজ এ টু জেড চ' ভিডিঅ'টো আপুনি ষ্টাৰ্টিঙৰ পৰা শেষলৈ চাই থাকক গাইজ আজি নতুন আছে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব আজি ভিডিঅ'টো ভাল পায় লাইক কৰিব চ' দেৰি নকৰাকৈ ব'লক মই আগতে নিজৰ মোৰ বাইক ৰেডি আছে ইয়াত চ' বাইক মোৰ ৰেডি আছে চ' মই পটাপট সোনকালে পৰা ওলাওঁ আৰু তাত গৈ আপোনাক এইটো যে দেখুৱাই আছোঁ এই আমি সোমাইছোঁহি সোমাই মেলি আমাৰ ছাৰ দুৰ্লভ ছাৰ গাড়ী তেওঁ নামি মেলি স্কুটি অটাবলগীয়া হ'ল হয় নাই অঁ একো নাই হ'ব ধুনীয়া ধুনীয়া চ' গাইজ আমি ফাইনেলি পালোহি সেইখন হৈছে এফ এফ এল জি আৰু সেইখন দেখিছে এইটো হৈছে আমাৰ এইটো ডিনাৰ ইয়াত হ'ব আমাৰ ডাইনিং চ' এইখন হৈছে ডাইনিং চ' খোৱাটো পাছত হ'ব আহিলা অঁ চ' ব'লক অকলে ওপৰলৈ যাওঁ চ' উঠি যাওঁ পটাপট ওপৰত আৰু চাওঁ কি হৈ আছে মানুহটো বহুত আহিছে মোৰ দেৰি হ'ল অলপ চাগে সোমাই আছোঁ আমি এতিয়া কিন্তু উজনি অসমৰ ফালে যদি আপোনালোকে এপাক আহে য'ত ইয়াৰ অনুশীলন কৰি থকা প্ৰতিজন এই জিমটোৰ লগত জড়িত প্ৰতিজন কৰ্মকৰ্তাই অনুভৱ কৰে আজি 12 বছৰ অতিক্ৰম কৰিলে আৰু সকলোকে ইয়ালৈ নিমন্ত্ৰণ জনাইছে জিমৰ স্বত্বাধিকাৰীয়ে কৈছে যে অনুষ্ঠানটো যদিও মই গঢ় দিছোঁ বা অনুষ্ঠানটো যদিও মই নিজ হাতেৰে গঢ় দিয়া এটা অনুষ্ঠান তথাপিতো আমি যদি নাথাকো অৰ্থাৎ আমি যদি আমি সকলো যদি এই অনুষ্ঠানটো যদি অংশীদাৰিত্ব যদি আমি সকলো নহওঁ তেতিয়াহ'লে প্ৰাঞ্জিতেও কৈছে যে জিমত বহুকেইজন সদস্য আছে যিকেইজন সদস্য আছে বছৰ বছৰ ধৰি জিমৰ লগত জড়িত হৈ আছে এই অনুষ্ঠানটো গঢ় দিয়াৰ পৰা তেওঁলোকে এতিয়ালৈকে চ' এতিয়া ফেলিচিয়েশ্যন হৈ গ'ল যোনবোৰ খেলিছিলে মানে ৰিচেণ্ট গেমত খেলিছিলে আৰু প'ষ্ট পাইছিলে কুৱেশ্যন পোৱা শুনি ফেলিচিয়েট কৰিলে এতিয়া আৰু এতিয়া হ'ব কেক কাটিং চ' তাত হ'ব এতিয়া কেক কাটিং কি কৰিব লাগিব হয়নি কি কি কিলে ভোক লাগিছে নেকি সম্বৰ্ধনা নজ্বলালে অঁ তাক জনাব জনাব খেলিব ন অহা বছৰ এই লগ কৈছে আমাৰ নৰিম চাওক ছাৰ প্ৰেক্টিছ কৰিব নি আজি আকৌ আজি প্ৰেক্টিছ কৰিব নি আজি প্ৰেক্টিছ কৰিব নি নকয় আজি অকল খাব হয় নাই কি খাব কওকচোন ফুল ষ্টেক খাব বোলো অলপ পূৰা অলপ চলপ এই পাটনাৰ নৰিমকা পাটনাৰ এই দুটা পাটনাৰ খাব লাগিব হয় নাই কেকটো অলৰেডি কটা হৈ গৈছিলে মই অহাৰ আগতে দেখিছে এতিয়া কেক কেকটো চবকে দিয়া গৈছে এই মানুহ কেক ল'বলৈ কেকটো খোৱাৰ পাছতে হ'ব ডিনাৰ এ সুলতান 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 কেক দে সুলতান সবকো কেক দো সুলতান দাদা কেক কেক খাবো না দাদা আজি কেক খাবো না খাবো ন এখন সিট মিল কইছে এটু মই ললো অলপ চিট মিল কৰিব লাগা না মাঝে মাঝে বডি ৰখাৰ পাছত কেকটো পালো অলপ ভাল লাগিছে এতিয়া ওলাই যায় আপা ভিৰ পৰা নহয় ঠেকেচা ঠেকেচা খাই ভিতৰতে সোমাই থাকিম খাব কি আপুনি কেক নাখায় নেকি দাদা আছে নেকি খাব বিয়া খাব এইজন এজন সুৰাপান কৰা মানুহ ব্যক্তি সুৰাপান কৰা ব্যক্তি ডাইৰেক্ট বুলি বিয়াৰ এইটো ধৰক এইখন দেখিছে বহুত ধুনীয়া ডেক'ৰেশ্যন এটা কৰিছে ইয়াত মজা লাগিছে এইখন ডেক'ৰেশ্যনটো দেখিছে লিখা আছে 12 FFLG বহুত ধুনীয়া লাগিছে
Gospik. Gospik khaisa? Gospik sa? Gospik polanya. Ki polais. Ki ko bas kok? Kamera kok? Khul ke bolo kamera me. Gue setelnya dining, kawale. Eh panji damar, oh boleh, bos. FFLZ is love, so FFLZ. Ikon main deck so, dekis ya, decoration tuh mau, nanti aku akan deh. Wow dunia lagi sih, dunia decoration gue sih. Entrance. Salo salo, khane salo. खाएगा सीधा सीधा घर जाएगा दे खाबे ना मुस्पिक खाबोले जाने बोल खाबोले जा डाइनिंग पालोई डाइनिंग एरिया इटा खाम मानो ऑलरेडी पूरा भी दिख से खाए से मेरा बड़ी ओखिदू तब खाम अभिनव खाइसा खाइसा बे ए डॉक्टर कौन है से नहीं आप लगे नैंडियो नहीं और दुबई बा खाई से उखाला वो रिदाई कुछ नहीं भल से खाला नहीं आवे टिप मैं बोले अब बोलो मैं बाहर ना टिप पूरा से पेच यार फुली हुई से बहुत खाला सके हजम पूरा पैसा उसलो कोई लगा सके अबे टाइम बोले हैं फाइनली यही लो डाइनिंग रूम और प्लेट लो लो मस्त की नहीं पराबोल लो लो बोला के लो सलाद सलाद मेन सलाद तो हो खा बोला के भल ये तस से रोटी पोहा नहीं की नानिश ना सब तो भाई दीदी सुन Pulau dia. Aji sob olah olah khabar lagi. Hai rumah kuna. Rice. Rice. So this here dam dal nala lagi apa? This here asa dia chicken. Jol ni dia. Dia kata dia. Eh sih. Kinar dia. Kinar dia. Kinar dia. Adi ada tadi hutan sudah dia. Aduh boleh jabo boleh jabo. So plate ready. Kebar jaga bicaru atau boleh dulu. Oke. Kalau boleh buat jaga. Dia boleh kayu juga karena video bukan apa isu. Jadi sih. This itu sih. Police steak. Ya dikhaya sih. Aku akan produknya khai dong, tapi ulah boleh gue apa? Hal lagi lah bu Razi, Razi organize kuisnya, apa nih? Bahagia organize kuisnya, kami khalu, bu enjoy kui lu. Karena kenapa guys? Karena bu boria, 5 out of 5, oh moza. Ini lah bapak bu dudup dudup log paisu, esok. Etip khale ya god? Esok manu kru nih esok. Dunia pentol, pina Sob খালি হৈ গৈছে এটিপ স্টার্টিং খালে এটিপ স্টার্টিং এটিপ লাস্টত হয় নাই হ্যাঁ দুটি আৰু লাগিব নি তিন টিপ হয় নাই এটো এটো এই জস্তু হ'ব লাগে তিন টিপ খোৱা হ্যাঁ মোটো আপোনাৰ দুটি খোৱা ক ক গৰিয়া এনে খানা কেনে আছে খানা কেনে আছে ফিডবেক ফিডবেক মজা হয় নাই পাঁচৰ পিছে পাঁচ হয় নাই গে গাইস খানাটো বহুত বঢ়িয়া আছে আৰু আমি এনজয় কৰিলোঁ খানা বহুত ভাল আছে আৰু যেনেকে অৰগানাইজ কৰা হৈছে বহুত ধুনীয়া অৰগানাইজ কৰা হৈছে লিজে জায়গাটো বহুত ভাল আছে ভালকে এনজয় কৰিলোঁ আমি আজি আৰু এতিয়া বহুত দেৰি হৈ গ'ল চ' এতিয়া মই ঘৰ যাম আমি এইটো হেক কৰিম যদি চাই ভাল লাগিলে ভিডিঅ' লাইক কৰিব নতুন আছে চেনেল ছাবস্ক্রাইব কৰিব চ' সি গাইজ দ্য নেক্সট ভিডিঅ' টিল দেন ষ্টে ফিল ষ্টে হেপি বাই বাই